এয়া আকাশবাণী গুৱাহাটীৰ মহাবাহু এতিয়া বিয়লিৰ আঞ্চলিক বাতৰি শুনিবলৈ পাব আকাশবাণী গুৱাহাটী বিয়লিৰ আঞ্চলিক বাতৰি পঢ়িছোঁ বৰ্ষাব্ৰিয়া দত্তই ভাৰত পৰ্যাপ্ত খাদ্য সামগ্ৰী থকা দেশ হিচাপে পৰিগণিত হোৱাৰ লগতে দেশখনৰ শক্তিশালী কৃষি খণ্ডৰ সহায়ত বিশ্বব্যাপী দেখা দিয়া ক্ষুধা আৰু পুষ্টিহীনতাৰ সমস্যা দূৰ কৰাৰ ক্ষেত্ৰত সহায় আগবঢ়াবলৈ সমৰ্থ হৈছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি নতুন দিল্লীত ৰাষ্ট্ৰীয় কৃষি বিজ্ঞান কেন্দ্ৰৰ চৌহদত বত্ৰিছ সংখ্যক আন্তঃৰাষ্ট্ৰীয় কৃষি অৰ্থনীতিবিদ সন্মিলনত দিয়া ভাষণত এই কথা প্ৰকাশ কৰে পয়সত্তৰখন দেশৰ প্ৰতিনিধিয়ে অংশ লোৱা এই সন্মিলনত শ্ৰীমোদীয়ে লগতে কয় যে ভাৰতৰ কৃষকসকলৰ উপকৃত হ'ব পৰাকৈ এহেজাৰ নশবিধৰো অধিক পৰি অনুকূল বীজৰ প্ৰজাতি বিকশাই তোলা হৈছে ইয়াৰ ফলত কৃষকসকলে পঁচিছ শতাংশ কম পানী ব্যৱহাৰ কৰি কৃষি কাৰ্য কৰিবলৈ সমৰ্থ হৈছে বুলিও তেওঁ কয় তেওঁ কয় যে বহু সংস্কাৰ সাধনেৰে চৰকাৰী কৃষি খণ্ডক সবল কৰি তোলাৰ জৰিয়তে কৃষকসকলৰ জীৱন ধাৰণৰ মান উন্নত কৰাৰ লক্ষ্য নিৰ্ধাৰণ কৰা হৈছে শ্ৰীমোদীয়ে কয় যে ভাৰত বিশ্বৰ সৰ্ববৃহৎ মিলেট গাখীৰ দাইল আৰু মচলা উৎপাদনকাৰী দেশ প্ৰধানমন্ত্ৰীগৰাকীয়ে কয় যে ভাৰতে পৰম্পৰাগত আৰু প্ৰাকৃতিক কৃষিত গুৰুত্ব আৰোপ কৰি আহিছে শেহতীয়া কেন্দ্ৰীয় বাজেটত বহনক্ষম বিশেষ আলোকপাত কৰা হৈছে বুলি প্ৰধানমন্ত্ৰীয়ে প্ৰকাশ কৰে তেওঁ কয় যে ভাৰতে কৃষিখণ্ডত ডিজিটীয় প্ৰযুক্তি ব্যৱহাৰ কৰিছে আৰু প্ৰধানমন্ত্ৰী কিষাণ সন্মান নিধিৰ অধীনত দেশৰ দহ কোটি কৃষকৰ বেংক একাউণ্টলৈ পুঁজি হস্তান্তৰ কৰিছে প্ৰধানমন্ত্ৰী মোদীয়ে ভাৰতত ভাৰতৰ কৃষি গৱেষণা আৰু শিক্ষাৰ বলিষ্ঠ ব্যৱস্থাৰ কথা উনুকিয়াই দিয়ে তেওঁ কয় যে দেশত বৰ্তমান কৃষি শিক্ষণৰ বাবে পাঁচশৰো অধিক কৃষি মহাবিদ্যালয় আৰু সাতশৰো অধিক কৃষি বিজ্ঞান কেন্দ্ৰ আছে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা আৰু টাটা ছান্সৰ অধ্যক্ষ নটৰাজন চন্দ্ৰশেখৰণৰ উপস্থিতিত আজি জাগিৰোডত জাগিৰোদৰ অসমৰ প্ৰথমটো ছেমিকণ্ডাক্টৰ প্ৰকল্পৰ ভূমিপূজন কৰা হয় অসমক বিশ্বৰ অৰ্ধ পৰিৱেশী উদ্যোগৰ মূল সূতাৰূপে প্ৰতিষ্ঠা কৰাত এই উদ্যোগে বিশেষ ভূমিকা ল'ব বুলি আশা কৰা হৈছে আজি জাগিৰুদত প্ৰকল্পটোৰ ভূমিপূজন অনুষ্ঠানত উপস্থিত থাকি মুখ্যমন্ত্ৰী ডঃ শৰ্মাই আজিৰ দিনটো অসম তথা উত্তৰ পূবৰ ভাৰ উত্তৰ পূব ভাৰতৰ বাবে প্ৰযুক্তিগত বিকাশৰ পথত এটা উল্লেখযোগ্য দিন বুলি অভিহিত কৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ উদ্যোগত টাটা গ্ৰুপে আৰম্ভ কৰা এই প্ৰকল্প অসমবাসীৰ বাবে তাৎপৰ্যপূৰ্ণ আৰম্ভণি বুলি অভিহিত কৰি ডঃ শৰ্মাই ডাটা ৰূপে অঞ্চলটোৰ চাহ উদ্যোগৰ লগতে চিকিৎসা খণ্ডলৈ আগবঢ়োৱা সেৱাৰ বিষয়ে উল্লেখ কৰে ৰাজ্যখনত উগ্ৰবাদী সমস্যা প্ৰতিহত কৰাৰ চৰকাৰৰ সফলতাৰ পৰিপ্ৰেক্ষিতত ৰাজ্য চৰকাৰে ঔদ্যোগিক গোষ্ঠীটোক অসমত বিনিয়োগ কৰিবলৈ আহ্বান কৰিছিল বুলিও ডঃ শৰ্মাই ভাষণ প্ৰসংগত উল্লেখ কৰে উল্লেখযোগ্য যে এই প্ৰকল্পটোত ইতিমধ্যে এহেজাৰ অসমীয়া যুৱতীক প্ৰশিক্ষণ দি নিয়োগৰ নিয়োগৰ সুবিধা দিয়া হৈছে অনুষ্ঠানত ভাষণ প্ৰদান কৰি টাটা ছান্সাৰ চেয়াৰমেন নটৰঞন চন্দ্ৰশেখৰণে কয় যে জাগিদোদত স্থাপন কৰা দেশৰ প্ৰথমটো ছেমি কণ্ডাক্টৰ প্ৰকল্প বৈদ্যুতিক গাড়ী মোবাইল ফোন আৰু চিকিৎসাৰ বিভিন্ন সঁজুলিৰ বাবে প্ৰয়োজনীয় আঠচল্লিশ হাজাৰ মিলিয়ন শ্বেপছ প্ৰতিদিনে উৎপাদন কৰা হ'ব আজিৰ এই অনুষ্ঠানত ৰাজ্য চৰকাৰৰ মন্ত্ৰী বিমল বৰা পীযুষ হাজৰিকা নন্দিতা গাৰ্লোচা যোগেন মহন আৰু মুখ্য সচিব ডঃ ৰবি কোটাকে ধৰি ভালেকেইজন বিশিষ্ট ব্যক্তি উপস্থিত থাকে গুৱাহাটী মহানগৰৰ পূব প্ৰান্তত অৱস্থিত পুৰণি উচ্চ শিক্ষা অনুষ্ঠান গুৱাহাটী কলেজৰ হীৰক জয়ন্তী বৰ্ষৰ আজি দিনজোৰা কাৰ্যসূচীৰে শুভাৰম্ভ কৰা হয় মহাবিদ্যালয়ৰ অধ্যক্ষ ডঃ প্ৰণৱ চান্দিল্য আৰু পৰিচালনা সমিতিৰ সভাপতি ডক্টৰ ইন্দ্ৰ কুমাৰ ভট্টাচাৰ্যই আৰম্ভ কৰা দিনটোৰ কাৰ্যসূচীৰ অংশ হিচাপে আয়োজন কৰা মুকলি সভাত অসম লোকসেৱা আয়োগৰ অধ্যক্ষ ভাৰত ভূষণ দেৱ চৌধুৰীয়ে নিৰ্দিষ্ট বক্তা হিচাপে অংশগ্ৰহণ কৰে অনুষ্ঠানত এভাৰেষ্ট বিজয়ী পৰ্বতাৰোহী তৰুণ শইকীয়াকে ধৰি ভালেকেইজন বিশিষ্ট ব্যক্তিয়ে অংশগ্ৰহণ কৰে কাৰ্যসূচীৰ অংশ হিচাপে সন্ধিয়ালৈ সাংস্কৃতিক সন্ধিয়াৰ আয়োজন কৰা হৈছে দুদিনীয়া ভ্ৰমণসূচীৰে অসমলৈ অহা হাৰিয়ানাৰ মুখ্যমন্ত্ৰী নায়ব সিং চাইনিয়াই আজি শক্তিপীঠ কামাখ্যা ধামত পূজা অৰ্চনা আগবঢ়ায় ইয়াৰ পাছত সংবাদ মাধ্যমৰ সৈতে হোৱা মত বিনিময়ত শ্ৰীচাইনিয়ে অসমৰ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বৰ উচ্চ প্ৰশংসা কৰি কয় যে মুখ্যমন্ত্ৰীগৰাকীয়ে লোৱা পদক্ষেপসমূহৰ ফলত অসম বিকাশৰ পথত অগ্ৰসৰ হৈছে ইয়াৰ লগতে শ্ৰীচাইনিয়া প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে উত্তৰ পূৰ্বাঞ্চলৰ উন্নয়নৰ বাবে হাতত লোৱা পদক্ষেপসমূহৰ বিষয়েও উল্লেখ কৰে পেৰিছ অলিম্পিকত ভাৰতীয় ধনুবিদ দীপিকা কুমাৰীয়ে ব্যক্তিগত শাখাত কোৱাৰ্টাৰ ফাইনেলত প্ৰৱেশ কৰে ইফালে শ্বুটিঙত দুটাকৈ পদক বিজয়ী মনু ভাকৰ তৃতীয়টো পদকৰ বাবে মহিলাৰ পঁচিছ মিটাৰ পিষ্টল শিতানৰ ফাইনেলত অৱতীৰ্ণ হৈছিল যদিও পদক লাভত ব্যৰ্থ হয় আনহাতে আজি নিশা বক্সাৰ নিশান্ত দেৱ পুৰুষৰ এসত্তৰ কিলোগ্রাম ওজন শাখাত মেক্সিকোৰ প্ৰতিদ্বন্দ্বীৰ বিৰুদ্ধে কোৱাৰ্টাৰ ফাইনেলত অৱতীৰ্ণ হ'ব বিয়লিৰ আঞ্চলিক বাতৰি ইমানতে অন্ত পৰিল এয়া আকাশবাণী গুৱাহাটীৰ মহাবাহু অনুষ্ঠান প্ৰচাৰিত হৈছে মিডিয়াম ৱেভৰ চাৰিশ এঘাৰ দশমিক পাঁচ মিটাৰ সাতশ ঊনত্ৰিছ কিলো হাৰ্টছ আৰু এফ এম বেণ্ডৰ এশ এক দশমিক ছয় মেগা হাৰ্টছত লগতে নিউজ অন এ আই আৰ মোবাইল এপত